নিউজ লেবৰ বিশেষ অনুষ্ঠান প্ৰেক্ষাপটলৈ স্বাগত। মই জৰীৰ হুছেইন আৰু মোৰ লগত আছে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। ডক্টৰ হিমন্ত বিশ্ব শৰ্মা, আকৌ বিতৰ্ক। এইবাৰ বিতৰ্ক যে প্ৰথমতে নীলমণি সেনডেকাৰ এটা এটা অশালীন মন্তব্য, তাৰ পাছত আপোনালোকে প্ৰতিবাদ কৰিলে আৰু তাত এনে এটা কংগ্ৰেছৰ ফালৰ পৰা অভিযোগ আহিছে যে আপোনাৰ এটা ভিডিঅ' ক্লিপ য'ত আপুনি প্ৰতিবাদ কৰিবলৈ বা আক্ৰমণ কৰিবলৈ তেনেকুৱা ধৰণৰ আপুনি নিৰ্দেশ দি আছে, ইনষ্ট্ৰাকশ্যনছ দি আছে, তেনেকুৱা এটা ভিডিঅ' ক্লিপ দিছে। তাৰ পৰিপ্ৰেক্ষিতত কংগ্ৰেছে কৈছে যে আপোনাক গ্ৰেপ্তাৰ কৰিব লাগে। চাওক, গোটেই কথাটো এনেকুৱা যে ইয়াত আচলতে বিতৰ্কৰ কোনো অৱসান নাছিলে। নীলমণি সেনডেকা ডাঙৰীয়াই ভাৰতৰ প্ৰধানমন্ত্ৰী আৰু মানৱ সম্পদ উন্নয়ন মন্ত্ৰীৰ গৰাকীৰ বিৰুদ্ধে এটা অতি অশোভনীয়, বৰ্বৰিচিত আৰু ক'বলৈ ভাষা নোহোৱা কিছু বাক্য তেখেতে ব্যৱহাৰ কৰে। এইটো যেতিয়া এই বাক্যটো তেখেতে ব্যৱহাৰ কৰিলে ৰাজ্যজুৰি এটা প্ৰতিক্ৰিয়া হ'ল। মুখ্যমন্ত্ৰী ডাঙৰীয়াই নীলমণি সেনডেকা ডাঙৰীয়াক ক'ব লাগিছিল যে এই কথাটো বেয়া হৈছে, তুমি ৰাইজৰ ওচৰত ক্ষমা খোজা। নীলমণি সেনডেকা ডাঙৰীয়াই ক'লে যে মই দুখ প্ৰকাশ কৰিছোঁ, উঠাই লৈছোঁ, কিন্তু মই ক্ষমা নোখোজোঁ। গতিকে তাৰ পিছত বিজেপি দলে স্বাভাৱিকভাৱেই এটা গণতান্ত্ৰিক আন্দোলনৰ প্ৰক্ৰিয়া এটা হাতত লৈছে। নীলমণি সেনডেকাৰ বাসভৱন বা ৰাজীৱ ভৱনৰ সন্মুখত ধৰ্ণা প্ৰদৰ্শন, দুয়োটাই গণতান্ত্ৰিক ব্যৱস্থা। আৰু এই গোটেই ব্যৱস্থাটো বা এই গোটেই আন্দোলনটো মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ এটা নিৰ্দেশতে নীলমণি সেনডেকা যদি ক্ষমা খুজিলেহেঁতেন, তেতিয়া এই কোনো বিতৰ্কটোৰ উদ্ভৱেই নহ'লহেঁতেন। গতিকে আজি যি গোটেই কথাখিনি হৈছে তাৰ একমাত্ৰ দায়ী যে তৰুণ গগৈ ডাঙৰীয়াই পৰোক্ষভাৱে নীলমণি সেনডেকা ডাঙৰীয়াক ৰক্ষণাবেক্ষণ দিয়াৰ যিটো প্ৰচেষ্টা ল'লে, তাৰে প্ৰতিক্ৰিয়া হিচাপে এই ঘটনাসমূহ ঘটিব পালে। এই ফোন কলটো কি? এটা আপুনি হেলিপেডত নমাৰ সময়ত আপুনি কৈ আছে ক'ত আছে নীলমণি সেনডেকা, ক'ত, ঘৰত নে বাহিৰত, ভিতৰত নে বাহিৰত। তাৰপিছত আপুনি কৈছে যে ৰাজীৱ ভৱনলৈ কিবা মাৰ্চ কৰক, এনেকুৱা এটা কথা। গোটেই ফোন কলটোৰ এটা অপব্যাখ্যা দিয়া হৈছে, তাৰ ওপৰত মই আহিম। খালি প্ৰথমতে আপোনালোকে শুনক যে ফোন কলটোত কি আছিলে। ফোন কলটোত যিখিনি কথা ৰেকৰ্ডিং হিচাপে দেখুওৱা হৈছে, সেইটো হৈছে 2 মিনিট বা 1.5 মিনিট বা 3 মিনিটৰ মোৰ কথোপকথন এটা কাটি পেলাই এক অংশ। তাত আগৰখিনিও নাই, তথ্যৰখিনিও নাই। তাতে কোৱা হৈছে যে নীলমণি সেনডেকা ঘৰত আছে নে বাহিৰত আছে। যিজন ব্যক্তিক মই ফোন কৰিছিলোঁ তেওঁ মোক ক'লে যে নীলমণি সেনডেকা ঘৰত নাই, ইয়াত থকা প্ৰতিবাদকাৰীবিলাক ৰাজীৱ ভৱনলৈকে গৈছে। তেতিয়া আপোনালোকে যদি মোৰ টেলিফোনটো ভালকৈ শুনে, তাত মই আপোনালোক কোৱা নাই, মই কৈছোঁ আপুনি ৰাজীৱ ভৱনলৈ মাৰ্চ কৰক, কাৰণ আপুনি ছিনিয়ৰ লিডাৰ, আপুনি তাতে গৈ পেলাই গোটেই ব্যৱস্থাটো শান্তিপূৰ্ণ ৰূপ দিব লাগিব। তাত আপুনি অকল এজন মানুহৰ কথা কোৱা হৈছে, আপোনালোক বুলিও কোৱা হোৱা নাই, আপুনি টীমটো লৈ যাওক বুলিও কোৱা হোৱা নাই, আপুনি মানুহ লৈ যাওক বুলিও কোৱা হোৱা নাই। তাত অকল কোৱা হৈছে যে আপুনি ৰাজীৱ ভৱনলৈ মাৰ্চ কৰক, এজন মানুহ মাত্ৰ। গতিকে মই এজন মানুহক ৰাজীৱ ভৱনলৈ যাব দিছোঁ, তাৰ লগত মই কি কৈ আছোঁ যে ৰাজীৱ ভৱনৰ সন্মুখত ধৰ্ণা হ'লে চাব পিচফুল হয়, শান্তিপূৰ্ণ হয়। সেইখিনি নাই, সেইখিনি তাত নাই। গতিকে মই দাবী কৰিছোঁ দুটা কথা। প্ৰথম, মই অকল এজন মানুহক কৈছোঁ আপুনি, বাৰে বাৰে কৈছোঁ, তাত আপোনাৰ লোক বুলি নাই, তাত আপুনি শব্দটো আছে। অকল এজন মানুহক মই যাব দিছোঁ। আপোনালোকক মই এইটো শুনাব পাৰিলে ভাল পাম, আপুনি এবাৰ শুনি লওক, তেতিয়া আপোনাৰ গোটেই কনফিউজনটো নোহোৱা হ'ব। ঠিক আছে, আমি বাইকটো বজাই দিওঁ। ঠিক আছে, আপুনি বাইকটো বজাই দিছোঁ, বাইকটো বজাই দিয়ক, তাতে আপুনি দেখিব বাৰে বাৰে মই কৈ আছোঁ। ঠিক আছে, মই মই যদি এই অডিঅ' ক্লিপটো বজাব পাৰোঁ য'ত নীলমণি সেনডেকাই এটা কয় ৰুমৰ ভিতৰত আছে নে বাহিৰত, আপুনি ৰাজীৱ ভৱনলৈকে মাৰ্চ কৰি ৰাজীৱ ভৱনত নীলমণি সেনডেকাই এটা কয় ৰুমৰ ভিতৰত আছে নে বাহিৰত, আপুনি ৰাজীৱ ভৱনলৈকে মাৰ্চ কৰি ৰাজীৱ ভৱনত।
সো এই অডিও ক্লিপটো আমি শুনিলো এতিয়া অডিও ক্লিপটোত আপুনি আপুনি কি কব বিচাৰিছে অডিও ক্লিপটো আৰম্ভ হৈছে নীলমণি সেনডেকা ঘৰত আছে নে নাই তার আগর কথোপকথনটো এই ক্লিপটোত নাই তাৰমানে সেইখিনি এডিট কৰি লোৱা হৈছে অডিও ক্লিপটোত আপুনি শুনিলে যে আপুনি মার্চ কৰক ইট ওয়াজ এ এডভাইস টু এ সিঙ্গল পার্সন এজন আপুনি আপোনাৰ লোক নহয় আপোনাৰ টিমটো নহয় আপোনাৰ সাপোর্টার নহয় এজন আৰু সেই মানুহজনক মই কিয় যাব দিছিলোঁ বিকজ হি ওয়াজ দ্য সিনিয়ৰ মোষ্ট বিজেপি লিডাৰ তেওঁ গলে যাতে প্ৰতিবাদকাৰীটো শান্তিপূৰ্ণ হয় গণতান্ত্ৰিক হয় গতিকে এজন মানুহক যাব দিয়াটো মই কেনেকৈ উচতোৱা হ'ল মোক এই কথাটো বুজাওকচোন আৰু তাৰ পিছত যে মই ক'লো চাব যাতে শান্তিপূৰ্ণ হয় পিছফুল হয় সেই শব্দকেইটা কিয় কাটি দিয়া হ'ল তাৰমানে সেইকাৰণে মই দাবী কৰিছোঁ যে মোৰ ফুল টেক্সটো দিয়ক মোৰ মোবাইল মোবাইললৈকে ফোনটো আহিছিল গতিকে মোবাইলত দুই মিনিট মোৰ ৰেকৰ্ড চালেই ওলাব যে মই ধৰি ললো মানুহজন আপুনি আপুনি আৰু মই কিমান দেৰি কথা পাতিছিলোঁ ৰেকৰ্ড চালেই ওলাব দুই মিনিট পাতিছিলোঁ বা আঢ়ৈ মিনিট পাতিছিলোঁ সম্পূৰ্ণ আঢ়ৈ মিনিটৰ টেপটো উলিয়াই দিয়ক তেওঁলোকে যিখিনি কনভিনিয়েণ্ট হয় সেইখিনি কাটি পেলাই দেখুৱাই দিছে আৰু তাতো মাৰ খাই গ'ল কাৰণ ভগৱানেতো সত্যৰ লগত থাকিব কাৰণ তাত আপুনি শব্দটো আছে বাৰে বাৰে মই কৈছোঁ এমফেছিছ দিছোঁ আপুনি মাৰ্চ কৰক তাৰমানে আপুনি যাওক আপুনি চিটুৱেশ্যনটো চম্ভালক আপুনি যাওক বাৰে বাৰে মই কৈছোঁ আপুনি আপুনি আপোনাৰ লোক নাই বহু বচন নাছিলেই তাতে ইট ৱাজ অনলি এ ডাইৰেকশ্যন টু এ ছিংগল পাৰ্চন এডভাইচ টু এ ছিংগল পাৰ্চন চ' এজন মানুহক মই কিয় যাব দিলোঁ কাৰণ তেওঁ সিফালৰ পৰা মোক কৈছে যে আমাৰ মানুহবোৰ ৰাজীৱ ভৱনলৈ গুচি গৈছে তেতিয়া মোক আপুনিও যাওক আপুনি যাওক আপুনি চম্ভালক সেইখিনি কথা আপুনি ক'ব বিচাৰিছে যে তাৰ পৰৱৰ্তী পিছত গোটেই যদি সিফালৰ পৰা অহা কথাখিনি আপুনি নুশুনে আৰু মই কোৱা কথাখিনি নুশুনে এইটোতো ছিংগল ৱেটো কমিউনিকেশ্যন নহয় কমিউনিকেশ্যনটো দুটা ৱেড হ'ব আপুনি মোক কিবা কৈছে মই কিবা কৈছোঁ আপুনি মোক কিবা কৈছে মই কিবা কৈছোঁ ইয়াত আছে মই কোৱা আৰু মোৰ পিছৰ ফালে কোৱা কথাখিনি অতি কৌশলীভাৱে কাট কৰি দিয়া হৈছে এতিয়া এই ফোনো এই ফোন কনভাৰ্চেশ্যনটো বা এই অডিঅ' ভিডিঅ' ক্লিপটোৰ বেচিছত আপোনাক গ্ৰেপ্তাৰ কৰিব কাইলৈ যেতিয়া আপুনি এইবিলাক হৈছে তৰুণ গগৈ ডাঙৰীয়া পোন্ধৰ বছৰ শাসনত থাকি তেওঁৰ অপৰিপক্কতা আৰু ইমমেচিউৰিটিৰ লেভেলটো তেওঁ এটা লেভেল ক্ৰছ কৰি গৈছে কোনোবা কোনোবা মানুহৰ উচ্চতনিত তেওঁ কাম কৰে তেওঁ ওকালতি পঢ়িছিল বুলি তেওঁ কয় তেওঁ উকিল আছিল বুলি কয় এতিয়া আপুনি মোক কওক মহাত্মা গান্ধীয়ে দাণ্ডি মাৰ্চ কৰা নাছিলে দাণ্ডি মাৰ্চ কৰিছিল মাৰ্চ শব্দটো আছিল নে নাই ৱাজ ইট এ ভায়লেণ্ট তাৰপিছত কৈছোঁ ধৰ্ণা কৰিব ধৰ্ণাটো চাব ইজ ধৰ্ণাই ভায়লেণ্ট এক্টিভিষ্ট তাৰ পিছৰ লাইনটো ক'লো চাব যাতে শান্তিপূৰ্ণ আৰু পিছফুলি হয় সেইটো কাটি দিলে সেইটো কিয় কাটি দিলে আৰু বাৰু সেইখিনি কাটি দিয়াৰ পিছতো বাদ দিয়ক তাত এজন মানুহক মই যাব দিছোঁ মই কৈছোঁ চাপ'জ এটা এক্সাম্পল দিছোঁ তাক এজন এম এল এৰে নাম ক'লোঁ যে পীযুষ তই যা ছিংগল তই টীমটোক লৈ যা বুলি কিন্তু মই তাত কোৱা নাই গতিকে যোৱাকালিৰ পৰা টিভিত এনেকুৱা দেখাই আছে যেন মব এটাক যাব নিৰ্দেশ দিছিলোঁ এনেকুৱা ধৰণে বুজোৱা হৈছে এজ ইফ আই হেভ ইনষ্ট্ৰাক্টেড এ থাউজেণ্ডছ পিপুল টু মাৰ্চ যে হাজাৰজনক মই যাব দিছিলোঁ মই মাত্ৰ এজনক যাব দিছিলোঁ আৰু কিয় যাব দিছিলোঁ কাৰণ সিফালৰ পৰা তেখেতে মোক ক'লে যে মানুহখিনি নীলমণি সেনডেকা ঘৰত নাই কাৰণে ৰাজীৱ ভৱনলৈ গুচি গ'ল তেতিয়া যাক মই ফোন কৰিছোঁ তেওঁ বিজেপিৰ একেবাৰে ছিনিয়ৰ ষাঠি বছৰ ওপৰৰ এগৰাকী ব্যক্তি তেওঁক মই কৈছোঁ আপুনি যাওক মাৰ্চ কৰক আপুনি চম্ভালক ছিটুৱেশ্যনটো গ্ৰেপ্তাৰ কৰাটো নতুন কথা নহয় এইটো আপুনি এনেই ঘৰুৱাভাৱে কৈছোঁ মোৰ ঘৰৰ সকলোৱে জানে মোক গ্ৰেপ্তাৰ কৰাৰ পৰিকল্পনাটো আজি নহয় যেতিয়া বৰপেটা সত্ৰত ৰাহুল গান্ধী ডাঙৰীয়াৰ গোটেই ঘটনাটো হ'ল আৰু মই ভিডিঅ' আৰু টিভিৰে যেতিয়া গোটেই সমাজৰ আগত মই প্ৰমাণ কৰিলোঁ যে ৰাহুল গান্ধী ডাঙৰীয়া বৰপেটা সত্ৰত যাবই খোজা নাছিলে আৰু এই গোটেই ঘটনাটো ৰাহুল গান্ধী ডাঙৰীয়াই অসমৰ সত্ৰক অপমান কৰাৰ কাৰণে তৰুণ গগৈ ডাঙৰীয়াই অসমৰ সত্ৰক ৰক্ষণাবেক্ষণ দিব নোৱাৰাৰ কাৰণে হৈছে সিদিনাখনে ৰাহুল গান্ধী ডাঙৰীয়াই নিৰ্দেশ দিছিলে যে হিমন্ত বিশ্ব শৰ্মাক গ্ৰেপ্তাৰ কৰিব লাগে তাৰ পৰিপ্ৰেক্ষিতত প্ৰথম তেওঁলোকে কি কৰিলে
প্রথমতে তেজপুরৰ এটা কেস উলিয়াই আনিলে, মোৰ ঘৰলৈকে পুলিচ আহিলে, পুলিচ আহি মোক ক'লে যে আপুনি থানাত যাব লাগে। ৰাহুল গান্ধী অহাৰ পিছৰ কথা, যেতিয়া বৰপেটা সত্ৰত গোটেই ঘটনাটো হ'ল, আই হেভ এক্সপোজ ৰাহুল গান্ধী নেচনেলি, তেওঁলোকে পিছত ইস্যুটো নল'লে, আপোনালোকে চাব, এবাৰেই ক'লে কৈ মনে মনে থাকি গ'ল। কাৰণ মই এনেকৈ ভিডিঅ' প্ৰুফ কৰিলোঁ, যে এনেকৈ মই ভিডিঅ' আনি দিলোঁ যে ৰাহুল গান্ধী ডাঙৰীয়াই যে এটা অসত্য কথা কৈছিল, এইটো প্ৰমাণ হৈ গ'ল। তেতিয়া ৰাহুল গান্ধী ডাঙৰীয়াই গোটেই ঘটনাখিনি চাব, তাৰ পিছত হৈ আছে। তেতিয়া ৰাহুল গান্ধী ডাঙৰীয়াই এটা নিৰ্দেশ দিলে যে হিমন্ত শুড বি এৰেষ্টেড, হি শুড বি পানিছড। তেতিয়া প্ৰথম তেওঁলোকে কি কৰিলে, তেজপুৰৰ পৰা পুলিচ কেইটামান মোৰ ঘৰত পঠাই দিলে। তেজপুৰৰ পুলিচ ৰাতিপুৱা আহি 9 বজাত মোৰ ঘৰত হাজিৰ। মই থানাত যাব লাগে। মই বোলো কিয় থানাত যাব লাগে, বোলে এইটো আপোনাৰ বিপক্ষে কেছ। মই বোলো চাওকচোন, এইটো পিপুলচ ৰিপ্ৰেজেণ্টেটিভ এক্টত কেছটো হৈছে, এইটো বেলেবল ছেকশ্যন, 2014 চনৰ কেছ, 2 বছৰলৈকে আপোনালোক কিয় ৰখি আছিলে। তাৰ পৰা অচিজনে এছপিক কিবা ফোন কৰিলে, তেওঁলোকে গম পালে এইটো বেলেবল কেছ, গুচি গ'ল। মই প্ৰেছত কোৱা নাই, কাৰণ এইবিলাক সৰু সুৰা কথা কৈ মাইলেজ লোৱাৰ মোৰ ইচ্ছা নাই। তাৰপিছত এটা ওলালে বিশেষাধিকাৰ, একেখন একেটা স্পীকাৰৰ সিদ্ধান্তক 10 জন মানুহে সমালোচনা কৰিছে। অকল মোৰ ওপৰত অসম চৰকাৰে কমপ্লেইন দিলে, বাকী 9 জনৰ ওপৰত কমপ্লেইন নিদিলে। কিয়? কাৰণ ৰাহুল গান্ধী ডাঙৰীয়াই নিৰ্দেশ দি থৈছে হিমন্তক এৰেষ্ট কৰিব লাগে, সেইকাৰণে অকল মোৰ ওপৰত কমপ্লেইন দিলে। তাতো যেতিয়া অধ্যক্ষই দেখিলে যে তেওঁটো ডাইৰেক্টলি কাকো এৰেষ্ট কৰিব নোৱাৰে, প্ৰিভিলেজ কমিটিৰ থ্ৰুদি যাব লাগিব, তেতিয়া তেওঁ সেইটো পিছ পৰি গ'ল। তাৰপিছত তেওঁলোকে মোৰ ওপৰত ছাৰ্ভিলিয়েঞ্চ আৰম্ভ কৰিলে। আপুনি চিন্তা কৰক, স্মৃতি ইৰাণী, সৰ্বানন্দ সোণোৱাল, মই সেই গাড়ী, সেই হেলিকপ্টাৰৰ নমা অডিঅ' ভিডিঅ' ৰেকৰ্ড কৰিছে কোনে? নলবাৰীৰ পুলিচৰ উপ আৰক্ষী অধীক্ষক এজনে, তেওঁ মোবাইলত ৰেকৰ্ড কৰিছে। তেওঁলোকে মোৰ ওপৰত ছাৰ্ভিলিয়েঞ্চ আৰম্ভ কৰিলে যে ই ক'বাতটো ভুল কৰিব, কিন্তু ভগৱান আছিলে, শব্দটো আপুনি ওলাই গ'ল, কাৰণ মোৰ উদ্দেশ্যই আছিল এজনৰ কাৰণে। গতিকে মোক গ্ৰেপ্তাৰ কৰা ষড়যন্ত্ৰটো আজি নহয়, এইটো ৰাহুল গান্ধী ডাঙৰীয়াৰ বৰপেটা সত্ৰত হোৱা ঘটনাটোৰ পিছৰ পৰাই কংগ্ৰেছ পাৰ্টি ইজ ৱৰ্কিং অভাৰ টাইম। তাৰ মাজতে এগৰাকী মন্ত্ৰীৰ আপুনি বক্তব্য শুনিব, তেওঁ এখন প্ৰেছ কনফাৰেন্সত বক্তৃতা দিছে যে আমি হিমন্ত বিশ্ব শৰ্মাৰ বহুত কেছ আছে, আমি চাব দিছোঁ, আমি একশ্যন ল'ম, আমি মুখ্যমন্ত্ৰীক একশ্যন ল'ব অনুৰোধ কৰিছোঁ। আৰে, পুৰণা কেছৰ ওপৰতো এতিয়াহে মনত পৰিলে? আজি মই 15 বছৰ মন্ত্ৰী থাকিলোঁ, পুৰণা কেছ তেতিয়া মনত নপৰিল? তাৰমানে দিছ ৱাজ এ আণ্ডাৰ ইনষ্ট্ৰাকশ্যন অফ ৰাহুল গান্ধী, মোক গ্ৰেপ্তাৰ কৰাৰ কাৰণে এটা ষ্টেণ্ডিং ইনষ্ট্ৰাকশ্যন এটা তৰুণ গগৈক দি থোৱা আছে, আৰু সেইকাৰণে এইটো কেছ নহ'লেও বেলেগ এটা কেছত এৰেষ্ট কৰিব। কাইলৈ যদি আপোনাক 11:30 যদি এৰেষ্ট কৰে, ঠিক আছে, ভাৰতত কোৰ্ট নাই নেকি? তেওঁলোকে প্ৰথম অৰিজিনেল ভিডিঅ' টেপটো দেখুৱাব লাগিব নাই? প্ৰথম দিনা বাৰু মোক এৰেষ্ট কৰিলে, কিন্তু ময়ো বহি থাকিম নেকি? ময়োতো কোৰ্টত যাম। ভিডিঅ' টেপটো ক'ৰ পৰা দেখুৱাব? ফুল টেপটো, কাৰণ টেপটোতো তেওঁলোকে দেখুৱাব নোৱাৰে, কাৰণ লাষ্টত শব্দটো আছে পিচফুলি কৰিব, মানুহখিনি শান্তিত থাকিব দিব, সেই শব্দটো আছে কাৰণে তেওঁলোকে ফুল ভিডিঅ'টো নেদেখুৱাই। তেওঁলোকক মইতো চেলেঞ্জ কৰি আছোঁ, মোৰ টেলিফোন, সেই সময়ৰ মোৰ টেলিফোনটো চাওক, মোৰ 2টা ফোনৰ টেলিফোনটো চাওক, মই যিজন মানুহক ফোন কৰিছিলোঁ মই আৰক্ষীক নামটো কৈ দিম, আমাৰ 2জনৰ মাজত কিমান দেৰি কথোপকথন হৈছিল উলিয়াওক, 2 মিনিট হৈছিল, 2.5 মিনিট হৈছিল, তাৰপিছত ফুল ট্ৰেঞ্চক্ৰিপশ্যনখন দি দিয়ক। আপুনি শংকিত নেকি কাইলৈ যদি বৰঝাৰ পৰা এৰেষ্ট কৰিব? এইটো তৰু, মই নলবাৰীত ভাষণত কৈছোঁ যে এইখন শৰাইঘাটৰ শেষ যুদ্ধ, কংগ্ৰেছ কৰিছিলোঁ, বহুত দিন আজমলক আঁতৰাই ৰাখিছিলোঁ, এইবাৰ কংগ্ৰেছে আজমলক আদৰি ল'লে, অসমৰ জাতীয় অস্তিত্বৰ প্ৰতি ডাঙৰ ভাবুকি, শৰাইঘাটৰ ৰণ এইখন, ইয়াতে গ্ৰেপ্তাৰ নহয়, হয়তো ইলেকশ্যনলৈকে মোক গুলিয়াই মাৰি দিব পাৰে, একো আচৰিত কথা নহয়, দে আৰ ৱৰ্কিং অভাৰ টাইম। গ্ৰেপ্তাৰ কৰিলেতো জানে ৰিলিজ হ'ব, কোনোবাই দিনাখন ঢালা ঢোলা থাকা থুকিত মোক গুলিয়াই দিব পাৰে, কিন্তু এই সংগ্ৰামটো চলিব, অসমত বিজেপিৰ চৰকাৰ হ'ব, অসম বিদেশী মুক্ত হ'ব, আৰু সেইটো যদি মোৰ তেজেৰেও হয় হ'ব লাগে। আপুনি তাৰমানে গ্ৰেপ্তাৰৰ কাৰণে চিন্তিত নহয়? তৰুণ গগৈ ডাঙৰীয়াৰ লগত মই 15 বছৰ আছোঁ, তেওঁ ভালকৈ জানে হিমন্ত বিশ্ব শৰ্মাই যে এইবিলাক ভয় নকৰে, তাতকৈও ডাঙৰ ডাঙৰ কাম মই কৰিছোঁ, বহুত ৰিক্সি চেলেঞ্জিং কাম তেওঁৰ আগতেই মই কৰিছোঁ, তেওঁ জানে, গতিকে গ্ৰেপ্তাৰক যে ভয় নকৰোঁ মই,
সেই কথাটো তেওঁ ভালকৈ জানে। তেওঁ যদি অলপ তেওঁৰ মেমৰি লছটো হৈছে তেওঁ উলিয়াই ল'ব পাৰিব, ৰিকালেক্ট কৰি ল'ব পাৰিব যে হিমন্ত এইবিলাক ভয় নকৰে। মই খালি এটাই জানো, চৰাই দ্ৰোণাচাৰ্য অৰ্জুনক কৈছিল চৰাই মণিটো চাই থাক। মই এটা অকল চৰাইৰ মণিটো চাই আছো। 2016 চনৰ ইলেকশ্যন বিজেপি লেড গভৰ্ণমেণ্ট, তাৰ বাদে বেলেগ কথা মই চিন্তাই নকৰোঁ। এতিয়া দুই তিনিটা আৰু বিতৰ্ক আহিছে। এতিয়া অঞ্জন দত্তই এখন সাংবাদিক মেল পাতি পেলাই কৈছে যে আপোনাৰ কেইবাটাও আপুনি টাডা গোচৰত গ্ৰেপ্তাৰ হৈছিলে আৰু বিভিন্ন কেচ আছিলে, কৈছে যে যদিও আদালতে আপোনাক ৰেহাই দিছে কিন্তু ৰাইজৰ মনত বা কংগ্ৰেছ কৰ্মীৰ মনত আপুনি দুখমুক্ত হোৱা নাই, তেনেকুৱা লাইন এটাত মই একজেক্টলি ভাৰ্বেটিম কোৱা নাই। অঞ্জন দত্তৰ কথা শুনা বাদ দিয়ক, যেতিয়া ৰেহাই বুলি তেওঁৱে স্বীকাৰ কৰিলে যে মোৰ বিপক্ষে তাৰমানে আজিলৈকে কোনো গোচৰ নাই, আৰু যিকেইটা গোচৰ আছিলোঁ তাতে কি ধৰণে ন্যায়ালয়ে ৰায় দিছিলে মোৰ ফেভাৰত, সেইখিনি আপুনি ইয়াত এনি পইণ্ট অফ টাইম চাব পাৰিব। এতিয়া কথাটো হ'ল যে কংগ্ৰেছৰ সন্মুখত মই দোষমুক্ত হোৱা নাই। যদি মই দোষমুক্ত হোৱা নাই মোক কিয় 13 বছৰ কেবিনেট মন্ত্ৰী কৰি ৰাখিছিলে? প্ৰলাপ বকিলে হ'ব নেকি? আজি প্ৰলাপ বকিলে হ'ব নেকি? প্ৰথম কথাটো হ'ল যে মোৰ ওপৰত আপোনালোকে কিয় ছাৰ্ভিলিয়েন্স কৰি আছে? তেওঁ কৈছে ৰাজীৱ ভৱনত যোৱাটো, ৰাজীৱ ভৱন কি গোল্ডেন টেম্পল নেকি? ৰাজীৱ ভৱনত কি ধৰ্ণা নহ'ব, ধৰ্মঘট নহ'ব? নীলমণি চেন্দেকাৰ দৰে ব্যক্তি এজনক যেতিয়া ৰাজীৱ ভৱনে ৰক্ষণাবেক্ষণ দিয়ে তেতিয়া তাত কি ধৰ্ণা নহ'ব, তাত কি ধৰ্মঘট নহ'ব? সেইটো কি গোল্ডেন টেম্পল নেকি যে তাত ধৰ্ণা নহ'ব, ধৰ্মঘট নহ'ব? অসমত যদি মুখ্যমন্ত্ৰী ঘৰৰ সন্মুখত ধৰ্ণা হ'ব পাৰে, দিছপুৰ সচিবালয়ত ধৰ্ণা হ'ব পাৰে, কেতিয়াবা কেতিয়াবা বিধানসভাৰ সন্মুখত ধৰ্ণা হ'ব পাৰে, কি ৰাজীৱ ভৱনৰ সন্মুখত ধৰ্ণা নহ'ব? সেইটো কি গোল্ডেন টেম্পল নেকি? আজি এইবিলাক আমাক বুজাব নালাগে। তৰুণ গগৈ ডাঙৰীয়াই এসময়ত গোল্ডেন টেম্পলত আৰ্মি দি গোল্ডেন টেম্পল ৰেইড কৰাইছিলে। তেওঁ নিজে কয় যে মই অপাৰেশ্যন ব্লু ষ্টাৰৰ কণ্ট্ৰল ৰুমত মই বহি আছিলোঁ। তেওঁ আৰ্মি পেৰামিলিটাৰীক যিটো অপাৰেশ্যন ব্লু ষ্টাৰ হৈছিল, শিখ সমাজৰ আটাইতকৈ ডাঙৰ মন্দিৰ গোল্ডেন টেম্পলত যিটো আটাইতকৈ ডাঙৰ এটেক হৈছিল, সেই এটেকৰ কণ্ট্ৰল ৰুমটো মনিটৰ কৰা বুলি তৰুণ গগৈ ডাঙৰীয়াই নিজে দাবী কৰে। গতিকে যেতিয়া তেখেতে গোল্ডেন টেম্পলত আৰ্মি পুলিচ সুমুৱাই দিব পাৰিছিলে, তেতিয়া কি ৰাজীৱ ভৱনৰ সন্মুখত শান্তিপূৰ্ণ পিচফুল ডেমনষ্ট্ৰেশ্যনতো তেওঁৰ ইমান অশান্তি হৈ গ'ল? আজি তেওঁ ৰাজীৱ ভৱনৰ সন্মুখত ধৰ্ণা ধৰ্মঘট দিলে তেওঁ মানুহক গ্ৰেপ্তাৰ কৰিব, কিন্তু ভিতৰৰ পৰা যিবিলাকে লাঠি লৈ মাৰিলে, যিবিলাকে শিলগুটি দলিয়ালে, লাঠি লৈ থকা ফটোবিলাক ওলাই আছে, সেই মানুহবিলাকক তেওঁ কেতিয়া গ্ৰেপ্তাৰ কৰিব? তৰুণ গগৈ ডাঙৰীয়া এইটো ভুল কৰিব নালাগে যে আইনখন অকল কংগ্ৰেছৰ কাৰণে আছে, বিজেপি দলৰ কাৰণেও ভাৰতৰ আইন আছে। এতিয়া ধৰক আজি দুই তিনিটা আৰু বিতৰ্ক হৈছে যে আপুনি যেতিয়া নীলমণি চেন্দেকাক নলবাৰীত যেতিয়া স্মৃতি ইৰাণী আহিছিলে আপুনি এটা ভাষণ দিছিলে, মই ভাষণটো আপোনাক দেখুৱাই লওঁ অকণমান, তেতিয়াহ'লে তাৰ পাছত মই আপোনাক সুধিম। নীলমণি চেন্দেকা মাতৃৰ গৰ্ভৰ পৰা জন্ম হৈছিল নে বেলেগ কিবা গৰ্ভৰ পৰা জন্ম হৈছিল? মইতো নাভাবো তেওঁ মাতৃৰ গৰ্ভৰ পৰা জন্ম হৈছিল। তেওঁৰ পৰিয়াল, তেওঁৰ পত্নী আছে নে নাই? কোনোবাৰ যদি পত্নী থাকে তেতিয়া কোনেও এনেকে অভদ্ৰ কথা ক'ব নোৱাৰে। কাৰোবাৰ যদি কন্যা সন্তান আছে সেই পিতৃয়ে তেনেকুৱা অভদ্ৰ কথা ক'ব নোৱাৰে। কোনোবা যদি মাতৃ আছে তেতিয়া সেই মাতৃ থকা ব্যক্তিয়ে তেনেকুৱা অভদ্ৰ আচৰণ কৰিব নোৱাৰে। আজি নীলমণি চেন্দেকাৰ যি আচৰণ, তেখেতৰ যিটো অভদ্ৰ ব্যৱহাৰ, সেই অভদ্ৰ ব্যৱহাৰে অকল যে আমাৰ দেশখনতে নহয় অসমীয়া হিচাপে আজি আমি চৰম লজ্জা অনুভৱ কৰিছো। আৰু আজিৰ সভাৱে আমি নীলমণি চেন্দেকাক তীব্ৰ গৰিহণা দিছো। আমি নীলমণি চেন্দেকাক বুজাই দিব খুজিছো, আপুনি ধৰ্মপুৰৰ সংস্কৃতি অপবিত্ৰ কৰিলে, আপুনি ধৰ্মপুৰৰ মাটিক বদনাম কৰিলে, আৰু এইবাৰ ইলেকশ্যনত এতিয়া আপুনি এই যোনটো অডিঅ' ভিজুৱেল স্মৃতি ইৰাণীৰ সভাত আপুনি এই মন্তব্যটো দিছে আৰু কোৱা হৈছে যে এই মন্তব্যটোৱে আপুনি মাতৃ সমাজক অপমানিত কৰিছে। কথাটো ওলোটাহে হৈছিলে। এই ক্লিপিংটোত মই কি কৈছো যে নীলমণি চেন্দেকাই যিটো অভদ্ৰামী ব্যৱহাৰ কৰিছে
সি মোক সন্দেহ উপজায় যে তেওঁ মাতৃৰ গৰ্ভত জন্মিছে নে তেওঁ আন কিবাৰ গৰ্ভত জন্মিছে। তাৰমানে মই এইটো নীলমণি চেন্দেকাৰ বিৰুদ্ধে ক'লোঁ নে তেওঁৰ মই তেখেতৰ মাতৃৰ বিৰুদ্ধে ক'লোঁ। তাৰ পিছৰ লাইনটোত কি কৈছে যে কোনোবাৰ যদি পত্নী আছে, কাৰোবাৰ যদি ছোৱালী আছে, কাৰোবাৰ যদি মাতৃ আছে, তেনেহ'লে কেতিয়াও এনেকুৱা অভদ্ৰ কথা ক'ব নোৱাৰে। তাৰমানে তাত কি কোৱা হৈছে, এটেকটো নীলমণি চেন্দেকাকহে কৰা হৈছে। চিম্পল কথা যে যাৰ মাক আছে সি কেতিয়াও নাৰী জাতিৰ বিৰুদ্ধে এনেকুৱা কথা ক'ব নোৱাৰে। গতিকে এই কথাটো নীলমণি চেন্দেকাৰ বিৰুদ্ধে কোৱা হৈছে নে তেওঁৰ মাতৃৰ বিৰুদ্ধে কোৱা হৈছে, আৰু এইটো কেনেকৈ ইছ্যু বনিব? যিটো নীলমণি চেন্দেকাই কথা ক'লে এইটো তাৰ প্ৰত্যুত্তৰহে যে যাৰ মাতৃ আছে সিটো কেতিয়াও এনেকুৱা অভদ্ৰ কথা ক'ব নোৱাৰে। গতিকে এই লাইনটো টুইষ্ট কৰাৰ কি মিনিং আছে? তথাপিতো মই আপোনালোকক কৈছোঁ যে যদি এই অসমীয়া ভাষাৰ এই চিম্পল ৱৰ্ডখিনি কোনোবাই যদি কয় যে এইটো নীলমণি চেন্দেকাৰ বিৰুদ্ধে নহয়, তেওঁৰ মাতৃৰ বিৰুদ্ধেহে মই কৈছোঁ, যিটো মই ভাবোঁ মই কোৱা নাই, তাত মোৰ ক্ষমা খোজাত কোনো আপত্তি নাই। মই কৈ আজি হোমেন বৰগোহাঁই ডাঙৰীয়া, নগেন শইকীয়া ডাঙৰীয়া আৰু কনক চেন্দেকা তিনিজন অসমৰ বুদ্ধিজীৱী, এই তিনিজনৰ যদি এজনেও যদি কয় যে এই মন্তব্যটো নীলমণি চেন্দেকাৰ বিৰুদ্ধে নহয় তেওঁৰ মাতৃৰ বিৰুদ্ধেহে মই কৰিছোঁ, ক্ষমা খোজোতে এক মিনিটো সময় মোক নালাগে, মইতো নীলমণি চেন্দেকা নহয়। তিনিজন ব্যক্তিগত ক'লে আৰু এইটো বিতৰ্ক হ'ব, কাৰণ যদি আপুনি তিনিজনকে ঠিক আছে আৰু দহজনৰ নাম লৈ লওক, মই আপুনি ইণ্টাৰভিউত কৈছে ফটক কৰিতো চবৰে নাম মনত পৰি নাথাকে, মই এইটো কথাই কৈছোঁ যে মই কৈছোঁ যে মোৰ সন্দেহ হৈছে তেওঁ কাৰ ঔৰসত, মাতৃৰ ঔৰসত জন্মিছে নে আন কাৰোবাৰ ঔৰসত জন্মিছে। চিম্পল কথা, মাকৰ তাৰমানে নীলমণি চেন্দেকাইহে তেওঁৰ মাতৃৰ গৰ্ভটোক অপমান কৰিছে। এইটো যদি কোনোবাই সহজ সৰলভাৱে চিম্পুলভাৱে যদি চায়, মই কি বুজাব খুজিছোঁ যে জন্ম দিয়া মাতৃজনীক তুমি অপমান কৰিছা, এইটোৰ মিনিংটো মই ভাবোঁ। যদি তেওঁলোকে যদি কোনোবাই ভাবে যে এইটোৱে আঘাত সানিছে, তেতিয়াহ'লে আপুনি কোৱা নাছে, মই আকৌ সুধিছোঁ এইটো কথা, আপুনি কৈছে একেবাৰে জাৰিদা, এইটো ইট ইজ এ চিম্পল ইছ্যু। আমি ভাৰতীয় সংস্কৃতিক বিশ্বাস কৰোঁ, আমি নীলমণি চেন্দেকা নহয়। যদি মোৰ কোনোবা বক্তব্যই সঁচা অৰ্থত, কংগ্ৰেছে ক'লে নহ'ব, কোনোবা যদি নিৰপেক্ষ ব্যক্তিয়ে কয়, মই এতিয়াও বাৰে বাৰে চাই আছোঁ, চাই মই দেখিছোঁ যে মই কথাখিনি নীলমণি চেন্দেকাৰ চৰিত্ৰৰ ওপৰতহে সন্দেহ প্ৰকাশ কৰিছোঁ, তেওঁৰ মাকক ইয়াত অনাৰ পথ কথাই উঠিব নোৱাৰে, মই কৈছোঁ ৰিচাৰ্চ কৰিব লাগিব তেওঁ ক'ত জন্ম লৈছে। এইটো হৈছে সাধাৰণতে মানুহে কয় যে তোৰ কি মা নাই, তই যে ইমান বেয়া ব্যৱহাৰ কৰিছ, তাৰমানে মাকক বুজোৱা হয় নেকি, তোৰ কি দেউতা নাই, তোৰ গাত কি দেউতাৰ কালচাৰ অহা নাই, তই যে এনেকুৱা কথা কৈছ, তাৰমানে কি দেউতাক বুজোৱা হ'ল নেকি, এইটো বুজোৱা হ'ল, তাৰমানে মাতৃৰ গৰ্ভত জন্মাৰ পিছতো তুমি কেনেকৈ মাতৃৰ গৰ্ভটোক অপমান কৰিছা। বাট তথাপিতো যদি কোনোবা নিৰপেক্ষ ব্যক্তিয়ে কয় নহয় হিমন্ত ইউ হেভ ক্ৰছ দ্য লাইন, সেইটো ক্ষমা খোজোতে মোৰ এটা মিনিটো নাযায়। কিয় যাব? কাৰণ মোৰটো উদ্দেশ্য নহয় যে নীলমণি চেন্দেকাৰ মাতৃ ইয়াৰ মাজত আহক। কোনোবাই যদি ভাবে, ইভেন আপুনিও যদি ফিল কৰে যে নহয় মই জেনুইনলি চালোঁ এইটো সঁচা অৰ্থত তেওঁৰ মাতৃৰ বিৰুদ্ধে গৈছে, এইটো নীলমণি চেন্দেকাৰ বিৰুদ্ধে যোৱা নাই, আপুনি কিয় বেলেগৰ কাৰণে কিয় ৰখি আছে? আপুনি আজি এই লাইভ অনুষ্ঠানত মই কনভিন্স যোৱা নাই, ঠিক আছে, ধৰক যেহেতু ৰিয়েকচন মই কংগ্ৰেছৰ ৰিয়েকচন বুলি কোৱা নাই, নহয় নহয়, হাউ কেন ইউ গিভ, মই স্পীচটো দিছোঁ নীলমণি চেন্দেকাৰ ওপৰত, যেতিয়া মই কথাটো উঠাই ল'ম দেন ইউ আৰ গিভিং এ ক্লিন চিট টু নীলমণি চেন্দেকা, নহয়? মই কৈছো যে আপোনাৰ যোনটো ইন্টাৰপ্ৰিটেচন, আপুনি যেনেকে নিন্দা কৰিছে, নিন্দাটো আপুনি কৰক, এই গৰ্ভ শব্দটো আপুনি সেইটো উঠাই লোৱাটোত মই ক'লো নে কোনো ধৰণৰ সমস্যা নাই, খালি এজন ব্যক্তিয়ে, কাৰণ ময়ো কনভিন্স হ'ব খুজিছো, কাৰণ মই বাৰে বাৰে চাই আছো, আপুনি মেটাৰ অফ ইন্টাৰপ্ৰিটেচন আপুনি কৈছে, মোৰ ভাবাত ইয়াত মেটাৰ অফ ইন্টাৰপ্ৰিটেচনো নাই, মই চিম্পল কৈছো যে মাতৃৰ ঔৰসত জন্মা কোনো সন্তানে এই কামটো কৰিব নোৱাৰে। তাৰ মানে কি? তাৰ মানে হ'ল যে সেই সন্তানজনে, চবেই জানে যে ফিজিকেলি তেওঁ কোনোবা মাতৃৰ গৰ্ভতে জন্ম লৈছে, তাৰ মিনিংটো কি? যে তুমি মাতৃৰ গৰ্ভত জন্ম লৈও তুমি মাতৃৰ গৰ্ভটোক অপমান কৰিছা। চবেই জানে ফিজিকেলিটো বাচ্চা ল'ৰাই এটাই জানে যে এজন মানুহ যেতিয়া জন্ম হয় মাৰ গৰ্ভৰ পৰাই জন্ম হয়, কিন্তু নেক্সট কুৱেশ্যন উইল কাম যে মাকৰ গৰ্ভৰ পৰা জন্ম হোৱা এজন সন্তানে মাতৃক ইমানেই অপমান কৰিবনে, তেওঁ সঁচাকৈয়ে মাতৃৰ গৰ্ভৰ পৰাই জন্ম হৈছেনে?
এইবিলাক হৈছে দিস ইজ দ্য ওয়ে পিপল টক। গতিকে এইটোত যদি কিবা মই কোৱা নাই নহয় যে তেওঁ কাৰোবাৰ দ্বিতীয় পত্নী হৈছে, কাৰোবাৰ তেওঁ দ্বিতীয়বাৰ বিয়া কৰাইছে, মইতো সেইবিলাক ক'ব যোৱা নাই। গতিকে এইটো আউট অফ কনটেক্সট টানি আনি নীলমণি চেন্দেকাক ৰক্ষণাবেক্ষণ দিয়াৰ কাৰণে আমাৰ বন্ধুসকলে এইটো এটা আলোচনা চলাইছে। কিন্তু তথাপিতো মই কৈছোঁ যে অসমৰ এজন বুদ্ধিজীৱী, কাৰণ মই নিজক কনভিন্স কৰিব পৰা নাই, কাৰণ মই দেখি আছোঁ, মই বাৰে বাৰে শুনি আছোঁ, মই দেখিছোঁ যে এইটো মই নীলমণি চেন্দেকাৰ বিৰুদ্ধেহে কৈছোঁ। ঠিক আছে, আমি সেইটো পৰাই আহোঁ। এতিয়া দুই তিনিটা আৰু প্ৰশ্ন। এতিয়া আজিৰ দিনটোত দুটা পেৰেলেলি বিজেপি ফালৰ পৰা কৈ আছে যে আজি 72 ঘণ্টা হৈ গ'ল, নীলমণি চেন্দেকাক কিয় গ্ৰেপ্তাৰ নকৰিলে বা কিয় সেইটো মুখ্যমন্ত্ৰীয়ে কৈছে যে তেওঁ কথাটো উঠাই ল'লে বা ক্ষমা বিচাৰিলে। তেওঁ ক্ষমা খোজা নাই নহয়, আপোনালোকৰ চেনেলতে তেওঁ স্পষ্টভাৱে কৈছে যে মই ক্ষমা নোখোজো। ঠিক আছে, মই সেই অডিঅ' ক্লিপটো এতিয়ালৈকে যোনটো তেওঁ অফিচিয়েল অডিঅ' ক্লিপ, মই সেই অফিচিয়েল অডিঅ' ক্লিপটো বজাব বিচাৰিছোঁ। নীলমণি চেন্দেকাই আচলতে কি কৈছিলে আমাৰ সাংবাদিক বিজুৰ আগত? সেইটো মোৰ পাৰ্চনেল বক্তব্য নাছিল, মই গোটেই ষ্টেটমেণ্টটো উইথড্ৰ কৰিছোঁ, তাৰ বাবে দুখ প্ৰকাশ কৰিছোঁ। যেতিয়াকৈ মই ষ্টেটমেণ্টটো উইথড্ৰ কৰিছোঁ ক্ষমা খোজাৰ কোনো প্ৰশ্ন নাই, সেইটো ঠিক যে তেওঁ কৈছে যে মই কথাটো উঠাই ললো আৰু উঠাই লোৱাৰ পিছত ক্ষমা খোজাৰ প্ৰশ্ন নাই। তাৰমানে ক'ৰবাত নহয় ক'ৰবাত এটা কন্ট্ৰাডিকশ্যন আছে, মুখ্যমন্ত্ৰীয়ে কোৱা ভাষ্য আৰু নীলমণি চেন্দেকাই কোৱা ভাষ্য। সন্দেহটো সেইকাৰণে ৰাজীৱ ভৱনলৈকে মানুহখিনি কিয় যাবলগীয়া হ'ল? যদি মুখ্যমন্ত্ৰী ডাঙৰীয়াই প্ৰটেকশ্যন নিদিলেহেঁতেন নীলমণি চেন্দেকাৰ ঘৰতে কথাটো শেষ হয়। কাৰণ মুখ্যমন্ত্ৰী ডাঙৰীয়া এটা অদ্ভুত কথা ক'লে যে নীলমণি চেন্দেকাই ক্ষমা খুজিছে, কিন্তু তেওঁতো ক্ষমা খোজা নাই। আৰু আজি আপুনি চাওক যে পুলিচে মোক গ্ৰেপ্তাৰ কৰিবৰ কাৰণে ঘূৰি ফুৰিছে, মই এজন মানুহক ৰাজীৱ ভৱনত যাব দিয়াৰ কাৰণে। কিন্তু আজি ৰাজীৱ ভৱনত সিদিনাখন কি হৈছিল আপোনাক মই এটা সৰু অডিঅ' ক্লিপিং বনাইছোঁ। এইটো মই আকৌ এবাৰ এইকাৰণে আপোনাক বজাই দিছোঁ, এই যে ৰঙা চোলা পিন্ধা ল'ৰাটোৱে কৈ আছে যে তহঁতক গুলিয়াই মাৰিম, এই ক্লিপিংটো মই আপোনাক দি দিম। এই ৰঙা চোলা পিন্ধা ল'ৰাজনে বাৰে বাৰে কৈ আছে বিজেপিৰ ৱৰ্কাৰখিনিক যে তহঁতক মই গুলিয়াই মাৰিম। ইয়াক গ্ৰেপ্তাৰ কৰিছে আজিলৈকে যিখিনি মানুহে লাঠি লৈ এজন কংগ্ৰেছৰ মই নামকেইটা ক'ব খোজা নাই, দুইজন ইউথ কংগ্ৰেছৰ ল'ৰা, তলত এইজন ৰঙা কাপোৰ পিন্ধা ল'ৰা, ৰঙা স্পৰ্টিং গেঞ্জি পিন্ধা ল'ৰা, এওঁ কৈ আছে যে তহঁতক মই গুলিয়াই মাৰিম। ঠিক আছে, এই ভিডিঅ'টো চাই লওঁ এবাৰ, তেতিয়াহ'লে ক্লিয়াৰলি হ'ব। এই ল'ৰাজন, এই ৰঙা চোলা পিন্ধা ল'ৰাজনে, মই নামটো ক'ব খোজা নাই, তেওঁ কৈ আছে যে তহঁতক মই গুলিয়াই মাৰিম, ফ্লেগ পোষ্টৰ লাঠি উলিয়াই নিৰ্মমভাৱে প্ৰহাৰ কৰিলে, হেলমেট ল'লে, শিলগুটি ল'লে, তেওঁলোকক ক'ত গ্ৰেপ্তাৰ কৰিলে? আজি তৰুণ গগৈ ডাঙৰীয়া এইটো ধেমালি বুলি ভাবি আছে, 10 জন বিজেপিৰ 10 জন নেতাকৰ্মী নেতা গ্ৰেপ্তাৰ কৰিলে, ইনক্লুডিং এ ভেৰি চিনিয়ৰ মোষ্ট পাৰ্চন 60+ বিজয় গুপ্তা, তেখেতেতো লাঠি লোৱা নাই, তেখেতেতো শিলগুটি লোৱা নাই। আৰু এই গ্ৰেপ্তাৰ কৰা মানুহকেইজনৰ ভিডিঅ' ফুটেজ আছে য'ত তেওঁলোকে হাতযোৰ কৰি শান্তিৰ কাৰণে প্ৰাৰ্থনা কৰি আছে। ইয়াত এজন ল'ৰা গ্ৰেপ্তাৰ কৰিছে সঞ্জীৱ মজুমদাৰ বুলি, যিদিনা যিটো ল'ৰা সিদিনাখন চীনতে নাই, সেইটোতো ডাইৰেক্ট ইমাৰ্জেঞ্চি, অঘোষিত জৰুৰী অৱস্থা, যে বিজেপিক গ্ৰেপ্তাৰ কৰিম, কংগ্ৰেছক নকৰোঁ। কিন্তু তৰুণ গগৈ ডাঙৰীয়াই ভুল কৰি আছে, তেওঁ ভাবিছে হাইকোৰ্ট নাই, সুপ্ৰিম কোৰ্ট নাই। যদি বিজেপিৰ মানুহক বিজেপিৰ মানুহে কিবা কৰিছে, তেতিয়া বিজেপিৰ মানুহক লাঠি দি মাৰাটো ক্ৰাইম হয় নহয়? তাত ঘটনাস্থলীত এজন পুলিচে মাৰ খাইছে, শিলগুটিত মাৰ খাইছে, তেওঁক আপুনি সোধক তেওঁ কোনফালে থিয় হৈ আছিল? তেওঁ ৰাজীৱ ভৱনৰ গেটৰ ইফালে থিয় হৈ আছিল, তেওঁ শিলগুটি খালে, তাৰমানে ৰাজীৱ ভৱনৰ ভিতৰৰ পৰা শিলটো আহিব লাগিব। আজি পুলিচক মাৰিলে, ডিউটি, পুলিচ অন ডিউটি, তেওঁৰ গাত শিল লাগিলে, আজিলৈকেতো এৰেষ্ট কৰা নাই। তাৰমানে আপুনি চাওক, তৰুণ গগৈ ডাঙৰীয়াই হঠাতে আউট অফ ডেছপাৰেশ্যন, তেওঁ নলবাৰীত যেনেকে বিজেপিৰ মিটিঙত মানুহ হৈছে, শিলচৰত হৈছে, তেওঁৰ ওচৰলৈকে SB ৰিপৰ্ট আহি আছে, তেওঁ চাডেনলি হি বিকাম ডেছপাৰেট, মই চিনি পোৱা মানুহ এজন নহয়, কিয়
হি বিকাম ডেসপারেট তেওঁ পগলা হৈ গৈছে আমাৰ চকীখন গুচি যাব নেকি মোৰ নহলে যিকোনো ইভেন সব বাদ দিয়ক এজন যদি একেবাৰে বায়াছ মানুহো যদি মুখ্যমন্ত্রী হৈ থাকিলেহেঁতেন তেওঁ দুই পক্ষৰে দুটা দুটা লৰাক এৰেষ্ট কৰিলেহেঁতেন নামত দিবৰ কাৰণে অন্তত কোর্টক সেটিসফাই কৰিবৰ কাৰণে হলেও লাঠি লোৱা লৰাকেইজনক লৈ গৈ লাগিলে বেইলে দিলেহেঁতেন এটলিষ্ট এৰেষ্ট কৰি লৈ গলহেঁতেন ইট ইজ এ ব্লেটেন্ট বায়াছ তেওঁ ভাবিছে আমি এইবিলাক লৈ কোর্টত নাযাম বুলি তেওঁ ভাবিছে একেবোৰ আৰক্ষীৰ ওপৰত যি আৰক্ষী আজি তেওঁৰ কথামতে বিজেপি খেনিক এৰেষ্ট কৰিছে বিজেপি চৰকাৰ আহিলে একেখিনি আৰক্ষীক তো আমি প্ৰশ্ন কৰিম যে আপুনি আপোনালোকে কিয় এই বায়াস কামটো কৰিলে আই এম নট হেপি উইথ মাই পুলিচ বুলি তেওঁ কালি মন্তব্য কৰিছে কিয় যে আপুনি কৈছে যে পুলিচে প্ৰটেকচন দিছে কিন্তু কি ডাঙৰ কথা যে সেই কথাটো কোৱাৰ পিছতে হি ইনডাইৰেক্টলি সেন্ড এ সিগনেল টু পুলিচ সেই শব্দটো তেওঁ কিয় কলে যে আই এম নট হেপি উইথ পুলিচ তাৰ মানে হোৱাই বিকজ পুলিচ হেজ নট এৰেষ্টেড দ্য বিজেপি ৱৰ্কাৰ তাৰ পিছতে বিজেপি ৱৰ্কাৰবিলাকক এৰেষ্ট কৰিলে তাৰ মানে দ্য ইনভেষ্টিগেশ্যন হেজ বিন ইণ্টাৰফেয়াৰড উইথ ইনভেষ্টিগেশ্যন হেজ বিন ইনফ্লুয়েঞ্চ উইথ বাই দ্য হোম মিনিষ্টাৰ বাই দ্য চিফ মিনিষ্টাৰ কাৰণ আপুনি চাব তেওঁ পাব্লিক আটাৰেঞ্চৰ মুখ্যমন্ত্ৰীৰ পাব্লিক আটাৰেঞ্চৰ আগত গ্ৰেপ্তাৰ কৰা হোৱা নাই পিছত ল'ৰাকেইজনক গ্ৰেপ্তাৰ কৰিছে তেওঁ পাব্লিক আটাৰেঞ্চৰ পিছতহে বাকী গোটেই কথাবিলাক আহিলে ইটোলৈকে আহিলে যিবিলাক হৈ আছে তেওঁ ৰাতিপুৱাৰ পৰা তেওঁ পুলিচক ইনষ্ট্ৰাকশ্যন কৰি আছে আপুনি তেওঁৰ ফোন কল কৰক তেওঁৰ ডিজিপিলৈকে ফোন কৰি আছে ঘৰৰ পৰা কমিশ্যনাৰ পুলিচলৈকে ফোন কৰি আছে তহঁতি এৰেষ্ট কৰ কিয় তেওঁ কিয় এইটো ক'ব নোৱাৰে যে দুই পক্ষক এৰেষ্ট কৰ হি ইজ নট চিফ মিনিষ্টাৰ অফ কংগ্ৰেছ পাৰ্টি আজি এখন পেপাৰত লিখিছে হিমন্তৰ নিৰ্দেশতে ৰাজীৱ ভৱন আৰে ৰাজীৱ ভৱন কি গল্ডেন টেম্পল নেকি তাত ধৰ্ণা নহ'ব তাত ধৰ্মঘট নহ'ব আজি কিয় অসমৰ যিবিলাক মিডিয়াই হিমন্ত বিশ্ব শৰ্মাক সমালোচনা কৰি আছে সেই মিডিয়াখিনিয়ে 72 ঘণ্টাৰ পিছতো নীলমণি চেন্দেকাৰ পৰা এটা ক্ষমা প্ৰাৰ্থনা কিয় আদায় কৰিব পৰা নাই কিয় কিয় পৰা নাই তৰুণ গগৈক পুঁজি লাগে নৰেন্দ্ৰ মোদীৰ পৰা তৰুণ গগৈক ইউনিভাৰ্চিটি লাগে স্মৃতি ইৰাণীৰ পৰা সেই দুইগৰাকী মানুহক যেতিয়া অপমান কৰা হ'ল আজিলৈকেতো তৰুণ গগৈ ডাঙৰীয়াই কোৱা নাই কিয় অসমৰ যিখিনি বাতৰি কাকতে এখন বা এটা চেনেল জপিয়াই আছে তেওঁলোকে কিয় আজি 72 ঘণ্টাৰ পিছতো নীলমণি চেন্দেকাৰ পৰা এটা কোনো আনকণ্ডিশ্যনেল এপলজি এটা উলিয়াব পৰা নাই এই গোটেই খেলাখন কিয় হৈ আছে নীলমণি চেন্দেকাক প্ৰটেকশ্যন কৰাৰ কাৰণে এইটো ৰাতি গৈ মুখ্যমন্ত্ৰীক ক'ব যে আমি ডাইভাৰ্ট কৰি দিলো ছাৰ এতিয়া ইছ্যুটো হিমন্ত কৰি দিলো নীলমণিক বচাই দিলো কি ধৰ্মপুৰৰ মানুহ ইমান মূৰ্খ অসমৰ মানুহ ইমান মূৰ্খ এনেকে ইছ্যুটো ডাইভাৰ্ট হৈ যাব মোৰ প্ৰশ্নটো হৈছে যে এইবিলাক কিয় কৰি আছে মই এটা সৰু মই আহিম আপোনাৰ পৰা উত্তৰ ল'ম সেই প্ৰশ্নটো আকৌ এবাৰ তেওঁ সুধিম এটা বিৰতিৰ পাছত